নমস্কাৰ দৰ্শকসকল, পুনৰবাৰ স্বাগতম জনাইছোঁ মোৰ ইউটিউব চেনেল জ্যোতি আসামলৈ। আজি মই আপোনালোকক খুব সহজ পদ্ধতিত মাছ কেনেকৈ পুৰি খাব পাৰি আপোনালোকক দেখুৱাবলৈ ওলাইছোঁ। আজি মই মাছজনী কুহি মাছ লৈছোঁ, ইয়াৰ সলনি আপোনালোকে বেলেগ মাছো ল'ব পাৰে। তাৰ বাবে মই পোনপ্ৰথমে মিক্সি জাৰ এটাত পিঁয়াজ কেইটুকুৰমান, নহৰু, আদা, জলকীয়া আৰু কেইটামান তিয়াই কোমলাই থোৱা সৰিয়হ, বগা সৰিয়হ দি ইয়াৰ এটা ধুনীয়া পেষ্ট বনাই ল'লোঁ। ঠিক ভিডিঅ'টিত দেখুওৱাৰ ধৰণে আপোনালোকে চাওক। এইদৰে মই গোটেইকেইটা বস্তু মিক্সি জাৰটোত ভৰাই লৈ ইয়াৰ এটা পেষ্ট বনাই ল'লোঁ। তাৰপিছত মই কি কৰিলোঁ ভিডিঅ'টোত চাওকচোন। এতিয়া মই মিক্সি জাৰটোত পিহি থোৱা মছলাখিনি অৰ্থাৎ সৰিয়হ বটাখিনি এটা বাটিত লৈ ল'লোঁ আৰু সোৱাদ অনুসৰি নিমখ অকণমান, হালধি অকণমান আৰু তাত মিট মছলাৰ গুড়ি অকণমান, ধনিয়া গুড়ি অকণমান আৰু মিঠাতেলো দি মিহলাই ল'লোঁ। তাৰপিছত মই এই গোটেই মিশ্ৰণটো মাছজনীৰ ওপৰত ধুনীয়াকৈ লিপি দিলোঁ। আপুনি চাব যাতে আপুনি যেতিয়া মাছজনীত মছলাখিনি সানিব তেতিয়া যাতে মাছৰ কাটি থোৱা অংশৰ ভিতৰত যাতে মাছৰ ভিতৰলৈ সোমাই যায়, তেতিয়া খাবলৈ বেছি সোৱাদ হয়। মছলাখিনি সোমাই যোৱাকৈ আপুনি মাছজনীৰ ওপৰত সানিব লাগিব আৰু পাৰিলে আপুনি আধা ঘণ্টামান সময় ইয়াক থৈ দিব, মেৰিনেট কৰি থ'ব, তেতিয়া বেছি সোৱাদ লগা হয়। এতিয়া মই মেৰিনেট কৰি থোৱা মাছজনী একুৰা জুইৰ ওপৰত এখন জালনা লৈ মাছজনী তাৰ ওপৰত দি দিছোঁ। কিন্তু আপোনালোকে মাছজনী দিয়াৰ আগত জালিখনত অকণমান মিঠাতেল দি ল'ব যাতে মাছজনী পুৰোতে লাগি নধৰে আৰু যেতিয়া মাছজনী সম্পূৰ্ণ তলপিঠিটো টাইট হৈ যাব তেতিয়া আপুনি তাক লুটিয়াই দিব। এখন ছুৰীৰ সহায়ত বা চামুচৰ সহায়ত আপোনালোকে তাক নভগাকৈ লুটিয়াই দিব। এয়া চাওক, এতিয়া মাছ ৰেডি হৈ গৈছে। পুৰা মাছ এতিয়া গৰম গৰম ভাতৰ লগত খাব পাৰিব। যদিহে ভিডিঅ'টি ভাল লাগিছে তেন্তে প্লিজ লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰিব। ধন্যবাদ।